মহাবিদ্যালয়ৰ আজি 29 সংখ্যক প্ৰতিষ্ঠা দিবস। প্ৰতিষ্ঠা দিবস উপলক্ষে অনুষ্ঠিত হয় ভিন্ন অনুষ্ঠান। মুকলি সভাত মুখ্য অতিথি হিচাপে অংশ লয় মন্ত্রী বিমল বৰাই। উন্মোচন কৰা হয় বোধিদ্ৰুম শীৰ্ষক গৱেষণা গ্ৰন্থ। 2024 বৰ্ষৰ শ্ৰেষ্ঠ স্নাতক জ্যোতিপ্ৰিয়া বৰুৱাক বঁটা প্ৰদান কৰা হয়। কান্ত দত্ত সোৱৰণী বঁটা প্ৰদান ছাত্ৰীগৰাকীক মন্ত্রী বিমল বৰাই প্ৰদান কৰে এই বঁটা। উপস্থিত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ জিতেন হাজৰিকা, লগতে উপস্থিত থাকে চাবুৱাৰ বিধায়ক পুনাকণ বৰুৱা। প্ৰতিষ্ঠা দিবসৰ লগত সংগতি ৰাখি এই অঞ্চলৰ এগৰাকী অতি সামাজিক আৰু সাংস্কৃতিক মনৰ গৰাকী, পৰৱৰ্তী সময়ত এগৰাকী অতি দক্ষতা সম্পন্ন কাৰিকৰী ক্ষেত্ৰখনৰ এজন ব্যক্তি হৈ সমগ্ৰ অসমৰ বিভিন্ন উদ্যোগত দক্ষতাৰে সেৱা নিৰ্বাহ কৰাৰ লগতে আজিৰ পৰা প্ৰায় 3-4 দশকৰ আগতে তেওঁ স্কিল ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ সমাজৰ দক্ষতাপূর্ণ একাংশ লোক তৈয়ার করবর কারণে তখন একটা প্রক্রিয়া এক প্রচেষ্টা হাতত লৈছিল। তেনে এজন ব্যক্তি আছিল কান্ত দত্ত। সেই কান্ত দত্তদেবর বরণতে আজি বাহল মহাবিদ্যালয়ের প্রতিষ্ঠা দিবস উপলক্ষে এক সভা আর একটা বঁটা প্রদান অনুষ্ঠানত আমি অংশগ্রহণ করল। সময় হয়েছে।